আমাৰ মাতৃভূমি ভাৰতবৰ্ষই স্বাধীনতাৰ 78 বছৰীয়া যাত্ৰাৰ পৰিক্ৰমা অতিক্ৰম কৰিব। আগন্তুক স্বাধীনতা দিৱস উপলক্ষে স্বাধীনতা যুঁজাৰুবীৰ শ্বহীদসকলক শ্ৰদ্ধাৰে স্মৰণ কৰি সমগ্ৰ দেশবাসীলৈ স্বাধীনতা দিৱসৰ অযুত শুভকামনা। এই কাৰ্যসূচী অৰ্থাৎ স্বাধীনতা দিৱস উপলক্ষে তিনিচুকীয়া জিলাৰ অন্তৰ্গত ডিগবৈত ভাৰতীয় সেনাৰ উদ্যোগত যোৱাকালি এক সুন্দৰ অনুষ্ঠানেৰে শুভাৰম্ভণি কৰা হ'ল। ৱালং ৱাৰ মেমৰিয়েলত পুষ্পমাল্য স্থাপনৰ বাবে মাউণ্টেইন বাইকাৰ দল এটাক ফ্লেগ অফ কৰি শুভ উন্মোচনেৰে যাত্ৰা কৰিবলৈ আগবঢ়াই দিয়া হ'ল। বিশেষকৈ আগন্তুক 78 সংখ্যক স্বাধীনতা দিৱসৰ প্ৰাক্ষণত স্পিয়াৰ ক্ৰফ্ট ৱাৰিয়ৰ্ছে উজনি অসমৰ স্থানীয় জনগণৰ সৈতে এক সুন্দৰ সংযোগ স্থাপন আৰু শান্তিৰ শুভেচ্ছা বাৰ্তা ঘৰলৈ লৈ যোৱাৰ উদ্দেশ্যে অসংখ্য অনুষ্ঠান উদযাপন কৰিছে। সেই বিশেষ পৰিকল্পনাৰে যোৱাকালি এই সুন্দৰ অনুষ্ঠানভাগীৰ শুভাৰম্ভণি কৰা হ'ল। সঁচাকৈয়ে ৱালঙত প্ৰাণ আহুতি দিয়া সৈনিকসকলৰ বীৰত্ব বিশ্বযুদ্ধৰ ইতিহাসত সদায় সোণালী আখৰেৰে লিপিবদ্ধ হৈ থাকিব। বীৰ শ্বহীদসকলে ভাৰত মাতৃক ৰক্ষাৰ বাবে 1962 চনৰ যুদ্ধত অতুলনীয় বীৰত্ব প্ৰদৰ্শন কৰা ভাৰতীয় সেনাৰ এই সুন্দৰ প্ৰচেষ্টাৰ জৰিয়তে এই বীৰ শ্বহীদসকলক শ্ৰদ্ধাঞ্জলি জনোৱাৰ আজি আমি আকৌ এবাৰ সুযোগ লাভ কৰিলোঁ। সামান্য সংখ্যা, অস্ত্ৰ শস্ত্ৰ আৰু সম্পদৰ মাজতো বীৰত্বপূৰ্ণ গুণেৰে ভাৰতৰ ভূমিক ৰক্ষা কৰা সকলো জোৱানক সমগ্ৰ জাতিৰ হৈ আজিৰ এই ভিডিঅ'ৰ যোগেদি গভীৰ শ্ৰদ্ধাঞ্জলি জনাইছোঁ। আৰু এই সুন্দৰ প্ৰচেষ্টাত 2024 চনৰ 10 আগষ্ট অৰ্থাৎ যোৱাকালি অসমৰ তিনিচুকীয়া জিলাৰ ডিগবৈস্থিত ভাৰতীয় সেনাৰ উদ্যোগত আয়োজিত মাউণ্টেইন বাইকৰ দলটোক আগবঢ়াই দিবলৈ ভাৰতীয় সেনাৰ উচ্চপদস্থ বিষয়াসকলৰ লগতে বিদ্যাৰ্থীসকল, NCC কেডেট আৰু ইনফ্লুয়েঞ্চাৰসকলে এই অনুষ্ঠানভাগীত তেখেতসকলৰ উপস্থিতিয়ে ভাৰতীয় সেনাৰ নিজা মাউণ্টেইন বাইকৰ এটা দলক ডিগবৈৰ পৰা ৱালং অভিমুখে প্ৰেৰণ কৰি ৱালঙলৈকে শান্তিৰ বাৰ্তা কঢ়িয়াই নিয়া। 2024 চনৰ 10 আগষ্ট অৰ্থাৎ আজিৰ দিনটোৰ পৰা 14 আগষ্টলৈকে অনুষ্ঠিত হোৱা এই বাইকাৰ্ছ ৰেলী 1962 চনৰ ভাৰত চীন যুদ্ধৰ সময়ত ত্যাগেৰে বলিদান দিয়া সেনাবাহিনীৰ পতিত বীৰসকলক শ্ৰদ্ধাঞ্জলি জনোৱাৰ উদ্দেশ্যে ৱালং যুদ্ধ স্মাৰকত মাল্যাৰ্পণ কৰা হ'ব। সঁচাকৈয়ে আগন্তুক 78 সংখ্যক স্বাধীনতা দিৱস উপলক্ষে 1962 চনৰ চীনৰ আক্ৰমণৰ বিৰুদ্ধে যুঁজ দিয়া ভাৰতীয় সেনাই অতুলনীয় সাহস আৰু ত্যাগৰ নিদৰ্শন হিচাপে পৰিগণিত হোৱা ৱালং যুদ্ধৰ বীৰ শ্বহীদসকলক শ্ৰদ্ধাঞ্জলি জনোৱাৰ লগতে আৰু শান্তিৰ বাৰ্তা কঢ়িয়াই নিয়াৰ মুখ্য কৰি প্ৰায় ভাৰতীয় সেনাবাহিনীৰ 10 জন মাউণ্টেইন বাইকাৰ্ছে শান্তিৰ বাৰ্তা সাধাৰণ জনগণৰ হাতত তুলি দিবলৈ ব্যতিক্ৰমী পদক্ষেপ গ্ৰহণ কৰিছে। এই ৰেলীৰ ৱালং যুদ্ধৰ স্মৃতিসৌধত শ্ৰদ্ধাঞ্জলি জনাবলৈ লোহিত উপত্যকাৰ দুৰ্গম পথৰ মাজেৰে 350 কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰিব। অহা ইংৰাজী 14 আগষ্টত এই উদযাপনৰ শিখৰত উপনীত হ'ব। স্বাধীনতা দিৱসৰ প্ৰাক্ষণত তিনিচুকীয়া জিলাৰ ডিগবৈস্থিত ভাৰতীয় সেনাৰ দ্বাৰা কৰা এই ব্যতিক্ৰমী প্ৰয়াসত এই বাইকৰ শ্ৰেণীৰ বাইকাৰ জোৱানসকলে শান্তিৰ বাৰ্তা জনসাধাৰণক দিয়াৰ এই প্ৰচেষ্টাক সফলমণ্ডিত কৰাত সুন্দৰ উপলব্ধি হৈ পৰিছে। আমি জানিবলৈ পাইছোঁ এই সুন্দৰ প্ৰচেষ্টাৰ বাবে মাউণ্টেইন বাইকাৰ্ছসকল যথেষ্ট আনন্দিত বুলি জানিবলৈ দিছে। সঁচাকৈয়ে এই উদাৰ প্ৰচেষ্টাক আগুৱাই নিবলৈ ভাৰতীয় সেনাবাহিনীয়ে এটি সুন্দৰ পদক্ষেপ গ্ৰহণ কৰিছে। ভাৰতীয় সেনাৰ দ্বাৰা সফল কৰিবলৈ চেষ্টা কৰা এই অভিযানক আমি সন্মান দিয়াৰ লগতে আমি সহায় সহযোগ কৰাৰ লগতে এই সুন্দৰ কাৰ্যক সফল কৰি তোলা হওক।